দৰঙৰ ধুলা থানাৰ নিলম্বিত ভাৰপ্ৰাপ্ত বিষয়া উৎপল বৰাক পুনৰ গ্ৰেপ্তাৰ। আই বহিৰ্ভূত সম্পত্তি গোচৰ গ্ৰেপ্তাৰ CIDৰ। আৰক্ষী বিষয়া পত্নী প্ৰতিভা ৰেখা ডেকাকো গ্ৰেপ্তাৰ কৰিছে CIDয়ে। দুয়োকে পাঁচ দিনৰ বাবে CID জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। পুনৰ জনাইছো এটা ব্ৰেকিং নিউজ যে দৰঙৰ ধুলা থানাৰ নিলম্বিত ভাৰপ্ৰাপ্ত বিষয়া উৎপল বৰাক পুনৰ গ্ৰেপ্তাৰ কৰা হৈছে। আই বহিৰ্ভূত সম্পত্তি গোচৰ গ্ৰেপ্তাৰ কৰিছে CIDয়ে। লগতে আৰক্ষী বিষয়া পত্নী প্ৰতিভা ৰেখা ডেকাকো গ্ৰেপ্তাৰ কৰিছে CIDয়ে। আৰু দুয়োকে পাঁচ দিনৰ বাবে CID জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে।